friends, welcome back to my channel Debos Blog. আজি আমি এটা নতুন জায়গালৈ আহিছো। চাওক আজি আমি নাগালেণ্ডৰ এটা নতুন জায়গাত যাব আহিছো। বৰ্তমান আমি মেৰাপানী পাইছোহি। এতিয়া আমি অসমৰ বৰ্ডাৰ মেৰাপানী পাৰ হৈ বৰ্ডাৰটো পাম। বৰ্ডাৰটো ক্ৰছ কৰিম এতিয়া। বৰ্ডাৰত চেকিং হ'ব। কিছুমান প্ৰটোকলৰ কাৰণে আপোনালোকক মই চেকিং কৰি থকা ভিডিঅ'টো দেখুৱাব নোৱাৰিলো। আমাৰ কাগজ পত্ৰ গাড়ী সকলোখিনি চেক কৰাৰ পিছত আমি এতিয়া বৰ্তমান নাগালেণ্ডৰ পাহাৰৰ ওপৰে আহি আছো। প্ৰাকৃতিক সৌন্দৰ্য উপভোগ কৰি আহকচোন আমি আগবাঢ়ি গৈ থাকো আজি আমি আমাৰ ডেষ্টিনেশ্যনলৈ। আমি পাহাৰবিলাক অতিক্ৰম কৰি লাহে লাহে আগুৱাই আহি আছো। প্ৰকৃতিৰ মনোমোহা দৃশ্য আৰু প্ৰাকৃতিক সৌন্দৰ্য দেখি আমি ইয়াতে অকমান ৰলো আপোনালোকক দেখুৱাও বুলি। আহকচোন সেয়া দেখিছে দূৰত পাহাৰবোৰ ৰিণিকি ওলাই আছে। নাগালেণ্ডৰ পাহাৰ গোটেই ৰাস্তাটোত দুইফালে সেউজীয়া বনাঞ্চল আৰু দূৰত ৰিণিকি ৰাস্তাটো দেখিবলৈ পোৱা যায়। অকমানি সৰু গাড়ীবোৰ দূৰৰ পৰা আহি আছে, আমাক ক্ৰছ কৰি গৈ আছে। অতি মনোমোহা প্ৰাকৃতিক সৌন্দৰ্য আৰু আমি অভিভূত হৈ পৰিলোঁ এই সৌন্দৰ্য দেখি। সেইকাৰণে অকণমান ৰৈ আপোনালোকক দেখুৱাইছোঁ। মেইন ৰোডৰ পৰা ডেমটোলৈ সোমোৱাৰ ৰাস্তাটো অকণমান সৰু আৰু বেয়া, গতিকে আমি মোটামুটি ডেমটো পাইছোঁহি। ইয়াৰ সন্মুখতে আমি গাড়ীখিনি পাৰ্কিং কৰি পাৰ্মিশ্যন ল'ম। তাৰপিছত আমি ইয়াৰ ভিতৰত সোমাম আৰু ভিডিঅ' কৰিম, আপোনালোকক দেখুৱাম। আহকচোন। গতিকে আমি গোলাঘাটৰ পৰা আমি মেৰাপানী হৈ পেলাই আহি আজি আমি উখা ডিষ্ট্ৰিক্ট পালোহি। উখা ডিষ্ট্ৰিক্টত থকা এইটো যিটো দয়াং হাইড্ৰ' ইলেক্ট্ৰিক পাৱাৰ প্ৰজেক্ট আছে, এই পাৱাৰ প্ৰজেক্টটো আমি আজি চাবলৈ আহিছোঁ। আপোনালোকক দেখুৱাম। আজি আমি এতিয়া ভিতৰত সোমাম। আমি পাৰ্মিশ্যন ল'লোঁ। পাৰ্মিশ্যন লৈ আমি এতিয়া ভিতৰত আমি ভিডিঅ' বনাম, আপোনালোকক দেখুৱাম। ইয়াত লিখা আছে দেখিছোঁ দয়াং হাইড্ৰ' ইলেক্ট্ৰিক পাৱাৰ প্লেণ্ট NEEPCO, নাগালেণ্ড গভৰ্ণমেণ্টৰ আণ্ডাৰত আছে। ৰেষ্ট্ৰিক্টেড এৰিয়া লিখা আছে। ইয়াত আমি পাৰ্মিশ্যন ল'লোঁ। প্ৰহিবিটেড বুলি লিখা আছে। এতিয়া আহক আমি ভিতৰত আপোনালোকক লৈ যাওঁ। ভিতৰত আমি আপোনালোকক হাইড্ৰ' ইলেক্ট্ৰিক পাৱাৰ প্ৰজেক্টটো দেখুৱাম। আহক। ইয়াত দেখিছে ডেমটোত আপোনাৰ শিল মানে ৰক ফিলিং কৰা আছে দুইটা ছাইডত। এই দুইটা ছাইডত যিটো ৰক ফিলিং কৰিছে বা শিলেৰে যিটো বনাইছে এইটো 92 মিটাৰ হাইটত বনাইছে। আৰু দীঘল যিটো লেংথ আছে এই আপোনালোকৰ ওপৰৰ ব্ৰিজখনেৰে দেখিছে এইটো 460 মিটাৰ ইয়াৰ লেংথ। দয়াং জলবিদ্যুৎ প্ৰকল্পটো NTPCৰ অধীনত NEEPCO অৰ্থাৎ নৰ্থ ইষ্ট ইলেক্ট্ৰিক পাৱাৰ কৰ্পোৰেশ্যনৰ মালিকানাধীন। ব্ৰহ্মপুত্ৰ নদীৰ এখন উপনদী দয়াং নদীৰ ওপৰত অৱস্থিত এই জলবিদ্যুৎ প্ৰকল্পটো নাগালেণ্ডৰ উখা চহৰত অৱস্থিত আৰু প্ৰকল্পটোৰ সৰ্বমুঠ কেপাচিটি হৈছে 75 মেগাৱাট। উখা চহৰৰ পৰা ইয়াৰ দূৰত্ব হৈছে 30 কিলোমিটাৰ আৰু গোলাঘাট চহৰৰ পৰা ইয়ালৈ দূৰত্ব হৈছে 72 কিলোমিটাৰ।
এই জলবিদ্যুৎ প্ৰকল্পটোৰ পৰা অসম, অৰুণাচল প্ৰদেশ, মণিপুৰ, মেঘালয়, মিজোৰাম, নাগালেণ্ড আৰু ত্ৰিপুৰালৈ বিদ্যুৎ সৰবৰাহ কৰা হয়। আৰু এই দৈয়াং জলবিদ্যুৎ প্ৰকল্পটো কমিশ্যন কৰা হৈছিলে 2000 চনৰ জুলাই মাহত। মই এই দৈয়াং হাইড্ৰ' ইলেক্ট্ৰিক পাৱাৰ প্ৰজেক্টলৈ অহাৰ আগতে কেতিয়াও ভবা নাছিলোঁ যে ইমান এটা সুন্দৰ প্ৰাকৃতিক মনোমোহা চিনেৰী ইয়াত দেখিবলৈ পাম বুলি। চাৰিওফালে পাহাৰেৰে ভৰা প্ৰাকৃতিক চিনেৰী আৰু সেউজীয়া বনাঞ্চলৰে ভৰপূৰ এই যিটো জলবিদ্যুৎ প্ৰকল্পৰ পানীখিনি বন্ধ কৰি ৰখা হৈছে, এই লেকটোত পানীৰ যিটো বৰণ বা কালাৰ হৈছে এইটো প্ৰায় নীলাৰ নিচিনা দেখিবলৈ। আৰু আগবাঢ়ি গৈ থাকিলে আগলৈ যিখিনি পানী হৈছে এতিয়া সেউজীয়া গছ গছনিৰ ৰিফ্লেকশ্যন হৈ পানীখিনি সেউজীয়া হৈ পৰিছে। গতিকে ইয়ালৈ আপোনালোকেও আহিব পাৰে, আহি এই সৌন্দৰ্য উপভোগ কৰক। পিকনিকৰ ছিজনত ইয়াত যথেষ্ট মানুহৰ সমাগম হয়। যদিও ইয়াত দুইফালে ছিকিউৰিটিৰ ব্যৱস্থা আছে, ইয়াত বনাই খাবলৈ দিয়া নহয়। ইয়াত আপোনালোকে ঘৰৰ পৰা আহোঁতে খোৱা বস্তু লগত লৈ আহিব পাৰে আৰু দিনটো ইয়াত থাকি এই প্ৰাকৃতিক সৌন্দৰ্য উপভোগ কৰিব পাৰে।